গুৱাহাটী উত্তৰ গুৱাহাটীত হৈ থকা দলঙৰ কাম পৰ্যবেক্ষণ কৰিবৰ বাবে আহিছিলোঁ। দলঙৰ কাম এতিয়া প্ৰায় শেষ পৰ্যায়ত আহি পৰিছে আৰু 4-6 মাহৰ ভিতৰত এই দলংখন নিৰ্মাণৰ কাম সম্পূৰ্ণ হ'ব আৰু আমি ইয়াক উদ্বোধন কৰিব পৰা পৰ্যায়লৈ আহি পৰিম। এনেই এখেতসকলে কয় যে জুলাই মাহৰ 30 তাৰিখৰ ভিতৰত পাৰিব, কিন্তু মই জুলাইৰ লগত আৰু 3 মাহ যোগ কৰি দিছোঁ। কাৰণ দুৰ্গা পূজাৰ সময়তে যেতিয়াই আৰু সেই সময়ত প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সময় পাওঁ তেতিয়াই কৰিম, গতিকে অক্টোবৰতো হ'ব পাৰে, নৱেম্বৰতো হ'ব পাৰে, ছেপ্টেম্বৰতো হ'ব পাৰে, কিন্তু জুলাইত এখেতসকলে কৰি দিম বুলি কৈছে। আৰু যদি জুলাইত সঁচাই হৈ যায় তেতিয়া আগষ্টতে কৰি দিম। মানে এটা সেই পৰ্যায়ত আহিছে আৰু আমি শেষ পৰ্যায়ত আহি সোমাইছোঁ। গতিকে এতিয়া বাকী এনে আপোনালোকক মই জনাব খুজিছোঁ যে এই দলংখনেদি স্কুটাৰ, মটৰচাইকেল, গাড়ী এইবিলাক ফ্ৰী থাকিব, কিন্তু ট্ৰাক আহিলে টোল ফ্ৰী দিব লাগিব। অকল ট্ৰাকৰ কাৰণে আমি এইকাৰণে টোল ফ্ৰী ৰাখিম যাতে মহানগৰীত বহুত ট্ৰাক সোমাই পেলাই মহানগৰীৰ পৰিৱেশটো বেয়া নকৰে, সেইকাৰণে ট্ৰাকটো টোল মানে টোল দি ট্ৰাক সোমাব, কিন্তু গাড়ী মটৰচাইকেল এইবিলাকত কোনো চিটিবাছতো টোল নালাগে, কিন্তু যদি নাইট ছুপাৰ টাইট ছুপাৰ আহে তাতে লাগিব। মানে যিখিনি সৰ্বসাধাৰণ মানুহ অহা যোৱা কৰে তাতে টোল নালাগে, কিন্তু ট্ৰাক বা নাইট ছুপাৰ নহ'লে গুৱাহাটীখন ৰাতি বহুত ভিৰ হৈ যাব, মানুহে হাইৱেদি নগৈ চবেই এইফালে সোমাই দিব, কাৰণ আমি হাইৱেটো চলাই ৰাখিব লাগিব। গতিকে সকলোৱে ভাবিব যে এইফালে ওলাই যাওঁ, সেইকাৰণে পাণবজাৰ, ফাঁচী বজাৰ নতুন এটা যানজট হ'ব। সেইকাৰণে ট্ৰাক বা নাইট ছুপাৰ এইবিলাকৰ ক্ষেত্ৰত আমাৰ টোল থাকিব, কিন্তু বা আমাৰ নৰ্মেল বাছে হওক বা আমাৰ 4-চকীয়া বাহন, 2-চকীয়া বাহন এইবিলাক বিনামূলীয়া হ'ব। এতিয়ালৈকে ঠিক কৰা নাই, কিন্তু আমাৰ উদ্দেশ্যটো হ'ল তেওঁলোক যাতে নাহে, আমি বস্তুটো অহাটো বন্ধ কৰিব খুজিছোঁ। এনেই নহ'লে কি হ'ব, গোটেই গুৱাহাটীৰ মাজত যিমান হাইৱেৰ পৰা, কাৰণ গৌৰীপুৰৰ পৰা ইয়ালৈকে 6 মিনিট লাগিব, সেইটোৰ সুবিধা লৈ পেলাই গোটেই ট্ৰাক মুভমেণ্টটো ইয়ালৈকে আহি যাব, গোটেই গুৱাহাটীখন ট্ৰাকৰ এটা ভিৰ হৈ যাব। আৰু ৰাতি বোলে নহয় ৰাতি আহক, ৰাতি হ'লেও বহুত স্পীডত সোমাই আহিব, যান বাহন এক্সিডেণ্ট বাঢ়িব, সেইকাৰণে আমি ঠিক কৰিছোঁ যে ট্ৰাকটো আমি সোমাবৰ কাৰণে এটা ফিজ কৰি দিম, যাতে ফিজটো অলপ বেছিকৈ কৰি দিম যাতে তেওঁলোক আহিব নোৱাৰে। কালেকশ্যনটো উদ্দেশ্য নহয়, উদ্দেশ্যটো হ'ল যে ফিজটো যাতে নহয়। ৰিং ৰোডত এতিয়া আমাৰ ৰিং ৰোডৰ শুভ উদ্বোধন আমি আধাৰশিলা খুব কম সময়তে কৰিম, টেণ্ডাৰটো কমপ্লিট হৈ গৈছে, আজিও দিল্লীত মিটিং আছে, গতিকে মোৰ আশা কৰিছোঁ 24 ফেব্ৰুৱাৰীত যেতিয়া প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহিব, মোৰ মনত এটা ইচ্ছা আছে যে নাৰেংগী কুৰুৱা দলংখনৰ আধাৰশিলা স্থাপন কৰা আৰু ৰিং ৰোডটোৰ আধাৰশিলা স্থাপন কৰা যদি তেতিয়ালৈকে পৰ্যায়টো সমাপ্ত হৈ যায়। আৰু এটা নতুন আমি প্ৰজেক্ট কৰি আছোঁ, সেইটো হ'ল এয়াৰপৰ্টৰ পৰা জালুকবাৰীলৈকে যিটো ৰাস্তা সেইটো এলিভেটেড কৰি দিয়া, নহ'লে আজাৰা, আমাৰ ধাৰাপুৰ বহুত এক্সিডেণ্ট হয়, সেইকাৰণে জালুকবাৰী যিটো ৰিং ৰোড হ'ব, এয়াৰপৰ্টৰ পৰা জালুকবাৰী ৰিং ৰোডৰ যিখিনি হাইৱে সেইখিনি ওপৰে ওপৰে আহিব, তাৰো এটা ডাঙৰ প্ৰজেক্ট এটা। এইটো আমি খৰচ নকৰোঁ, চেণ্ট্ৰেল গভৰ্ণমেণ্টে কৰিব, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত তাৰো আলোচনা এটা চলি আছে। নাথাকে ভৰলু উৰণ সেতু নামি যাব, আপোনাৰ য'ত আগত GMDAৰ যে গেটখন আছিলে সেইখিনিতে ভৰলু উৰণ সেতু নামিব, কাৰণ এইটো ওৱান ৱে উৰণ সেতু, ইয়াৰ মানুহ খালি ওৱান ৱে হৈয়ে শান্তিপুৰ যাব, সেইকাৰণে সেইখন উৰণ সেতু আমাৰ য'ত আগতে GMDAৰ এখন যে ৱেলকাম গেট আছিলে সেই জেগাতে সেইখন নামি দিব। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7000 99।
17330 অথবা 70990 17990 নম্বৰত।